মৰাণৰ হস্ততাঁত শিল্পী হেমপ্ৰভা চুতীয়ালৈ পদ্মশ্ৰী বঁটা। উৎফুল্লিত মৰাণবাসী বিধায়কে নিশাই জনালে সম্বৰ্ধনা। ভাৰত চৰকাৰে চলিত বৰ্ষৰ বাবে ঘোষণা কৰা পদ্মশ্ৰী বঁটা লাভ কৰিবলৈ সক্ষম হ'ল মৰাণৰ এগৰাকী হস্ততাঁত শিল্পীয়ে। মৰাণৰ ফটিকাচোৱা অভয়পুৰীয়াৰ হস্ততাঁত শিল্পী হেমপ্ৰভা চুতীয়াই সৰ্বভাৰতীয় এই বঁটা লাভ কৰাৰ পাছতেই উৎফুল্লিত হৈ পৰিছে মৰাণবাসী। তাঁতশালত বস্ত্ৰ আকাৰে ইতিমধ্যে মহাপুৰুষ দুজনাৰ ধৰ্মগ্ৰন্থ গুণমালা, নামঘোষা আৰু শ্ৰীমদ ভগৱত গীতা কেইবাটাও ভাষাত বৈ উলিওৱা হেমপ্ৰভা চুতীয়াই বিগত বৰ্ষত লাভ কৰিছিল অসম গৌৰৱ বঁটা। পদ্মশ্ৰী বঁটা লাভ কৰাৰ পাছতে নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰি বৰ্ষীয়ান শিপিনীগৰাকীয়ে কয় যে এই বঁটা তেওঁৰ বাবে অনাকাংক্ষিত আছিল। বঁটা বাহনৰ বাবে কোনোদিন হাবিয়াস কৰা নাছিল বুলি উল্লেখ কৰি হেমপ্ৰভা চুতীয়াই কয়, মই অন্তৰাত্মাৰ আহ্বান শুনি কাম কৰি গৈছো। আজি এই সন্মানৰ জৰিয়তে মোৰ কষ্ট সাৰ্থক হৈছে বুলি অনুভৱ কৰিছো। পূৰ্বে মই অসম গৌৰৱ বঁটা পোৱাৰ পাছতো থমকি ৰোৱা নাই। ভাৰত চৰকাৰৰ এই বঁটাই মোৰ দায়িত্ব বহালে। দেশত শক্তি থকালৈকে মই কাম কৰি যাম। আনহাতে হস্ততাঁত শিল্পী হেমপ্ৰভা চুতীয়াই ভাৰত চৰকাৰৰ পদ্মশ্ৰী বঁটা লাভ কৰাৰ পাছতেই বুধবাৰে নিশা হস্ততাঁত শিল্পীগৰাকীৰ বাসগৃহত উপস্থিত হয় মৰাণ সমষ্টিৰ বিধায়ক চক্ৰধৰ গগৈ। বিধায়কজনে হেমপ্ৰভা চুতীয়াক এখনি চেলেং চাদৰ আৰু এখনি ফুলাম গামোচাৰে সম্বৰ্ধনা জনাই অভিনন্দন জ্ঞাপন কৰে। শিল্পীগৰাকীয়ে লাভ কৰা সন্মানৰ বাবে স্থানীয় বিধায়ক হিচাপে গৌৰৱ অনুভৱ কৰা বুলি মন্তব্য কৰে বিধায়কজনে। এগৰাকী অখ্যাত শিল্পী শিপিনী যিগৰাকী ব্যক্তিক আজি ভাৰত চৰকাৰে স্বীকৃতি প্ৰদান কৰিছে, গতিকে প্ৰথম আমাৰ মৰাণৰ গৌৰৱ, তাৰপাছত অসমৰ গৌৰৱ, তাৰপাছত ভাৰতবৰ্ষৰ বাবে গৌৰৱ। গতিকে এগৰাকী শিপিনী যিগৰাকী মহিলাই নিৰলস সাধনাৰে ঐকান্তিক প্ৰচেষ্টাৰে নিজাসুধীয়া সাধনাৰে আজি তেখেতে বিভিন্ন ধৰণে হালত কেইবাখনো ধৰ্মগ্ৰন্থ গীতা ভাগৱতকে ধৰি গুণমালা পুথিখন, ঘোষা, শংকৰদেৱৰ নাম ঘোষা ইত্যাদি বিভিন্ন ধৰ্মীয় গ্ৰন্থ তেখেতে ফুল বাচি মানে তাঁতত ফুল বাচি উলিয়াইছে, লিখিছে। গতিকে এইটো এটা সাধনাৰ বাহিৰে একো কাম হ'ব নোৱাৰে। আৰু এনেধৰণৰ সাধনাত জড়িত হৈ থকা ব্যক্তিসকলক যিটো ধৰণে অসম চৰকাৰৰ তৰফৰ পৰা আৰু ভাৰত চৰকাৰৰ তৰফৰ পৰা যি স্বীকৃতি প্ৰদান কৰিলে, এইটো সঁচাকৈ প্ৰশংসনীয়। আৰু মই এই ক্ষেত্ৰত দেশৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াক আমি ধন্যবাদ জনাইছোঁ আৰু অসম চৰকাৰকো মই ধন্যবাদ জনাইছোঁ যে অন্ততঃ এই বাইদেউক, মাননীয় হেমপ্ৰভা বাইদেউক যোৱাবাৰ অসম গৌৰৱ উপাধি প্ৰদান কৰিছিলে অসম চৰকাৰে, আৰু ঠিক দ্বিতীয়টো বছৰত তেখেতে এইবাৰ পদ্মশ্ৰী বঁটা পাবৰ কাৰণে সক্ষম হৈছে। এইটো সঁচা অৰ্থত খুব গৌৰৱৰ কথা। বাইদেউৰ দীৰ্ঘায়ু আমি কামনা কৰিছোঁ আৰু অনাগত দিনত বাইদেউ আৰু এতিয়া মৰাণৰ ব্যক্তি হৈ থকা নাই, এতিয়া তেখেত এগৰাকী ৰাষ্ট্ৰৰ সম্পদ হিচাপে স্বীকৃতি লাভ কৰিছে। খবৰটো পাই সঁচা অৰ্থত ক'বলৈ গ'লে অকণমান আৱেগিকো হৈ গৈছোঁ। প্ৰথমে মই আপোনালোকৰ জৰিয়তে, আপোনালোকৰ লগতে অসমবাসী ৰাইজৰ চৰণত মই সেৱা জনাইছোঁ আৰু অসম চৰকাৰ তথা ভাৰত চৰকাৰকো মই আন্তৰিক শ্ৰদ্ধা কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আজি মই যিটো কাম কৰিছিলোঁ, এদিন অসম গৌৰৱ বঁটা ঘোষিত হৈছিলে, সেইদিনাখনো মই আচম্বিতে খবৰটো পাইছিলোঁ আৰু মই সেইদিনাখনো মই ঠিক মই ভাষাৰে প্ৰকাশ কৰিব নোৱাৰিছিলোঁ, কাৰণ মই ভবা নাছিলোঁ যে মই অসম গৌৰৱ বঁটা পাম। আৰু আজিও সেই একেটাই মুহূৰ্ত মই এই খবৰ পাইছোঁ আৰু এই পদ্মশ্ৰী বঁটাটো পোৱাৰ পিছত মই ঠিক মোৰ মনৰ মাজত কি হৈছে সেইটো মই আপোনালোকৰ আগত ভাষাৰে প্ৰকাশ কৰিব পৰা নাই আৰু নোৱাৰোঁ, কিন্তু কথা হ'ল কি, সুখ অনুভৱ কৰিছোঁ, ভাল লাগিছে। এই গৌৰৱ কিন্তু মোৰ গৌৰৱ নহয়, এই গৌৰৱ অসমৰ গৌৰৱ, এই গৌৰৱ আমাৰ শিপিনীসকলৰ গৌৰৱ। গতিকেলৈ মই এই কৰ্মৰ জৰিয়তে আজি যি সন্মান আৰু মৰম পাইছোঁ, মই সেইকাৰণে এটা কথা মই অনুভৱ কৰিছোঁ যে কাম কামেই, কামৰ সৰুব নাই। মই বৰ বেছি কিবা ডাঙৰ কাম এটা কৰিছোঁ বুলি ভবা নাই, মই তাঁত বৈছিলোঁ তাঁতৰ শালখনত। আজি তাঁতশালখনক এই কৰ্মৰ জৰিয়তে আজি বিশ্ব দৰবাৰত পৰিচিত হৈছে, তাৰ কাৰণে মই অত্যন্ত সুখ অনুভৱ কৰিছোঁ। এইটো হ'ল মোৰ প্ৰধান সুখ, কাৰণ আমাৰ অসমীয়া তাঁতৰ শালখন আমাৰ বাপতি আহোন সম্পত্তি বুলি মই কৈ আহিছোঁ আৰু এই সম্পত্তিটো যে আমাৰ বিশ্ব দৰবাৰত প্ৰতিষ্ঠিত হ'বলৈ গৈ আছে, তাৰ কাৰণে মই এই আজি এই বঁটাটোৰ জৰিয়তে মই সেইটো এটা বহুত ভাল সুখ অনুভৱ কৰিছোঁ, সেইটো ভাল লাগিছে। ন এটা কথা সঁচা, মই কৈছোঁৱে যে মই বঁটা পোৱাৰ মানে স্বাৰ্থতে এই কামটো কৰা নাছিলোঁ,
মই কাম কৰিবলৈ মন গৈছিলে কাৰণে কৰিছিলোঁ গতিকে অসম গৌৰৱ বঁটা পোৱাৰ পিছতো মই ৰৈ থকা নাই অসম গৌৰৱ বঁটা পোৱাৰ পিছতো মই গুণমালাখন ইংৰাজীত তুলিবলৈ মই আৰম্ভ কৰিছিলোঁ আৰু এতিয়া বৈ আছোঁ কিন্তু কথাটো এনেকুৱা মই এই কামৰ এই বঁটা পালোঁ বুলিয়ে যে মই এই কামত ৰৈ থাকিম সেইটো কথা নহয় যিদিনালৈকে মোক ভগৱানে দেহত শক্তি মনত বল দিয়ে যিদিনালৈকে অসমৰ ৰাইজে মোক মৰম কৰি থাকে সেইদিনাখনলৈকে মই এই কামত কৰিয়ে যাম